हेलो बंधु नमस्कार ग्रहण करিব। আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা অতি সৰু ভিডিঅ', কিন্তু অতি গুৰুত্বপূৰ্ণ। আপোনালোকে দেখিবলৈ পাইছে, কিছুমান গুৰি দেখিবলৈ পাইছে আৰু এটা নহৰু দেখিবলৈ পাইছে। হেল্ল' ফ্ৰেণ্ড, আজি মই যিটো ভিডিঅ' আপোনালোকক উপহাৰ দিছোঁ, সেই ভিডিঅ'টো হ'ল বহুত মানুহৰ মুখৰ ভিতৰত ছাল ছিগে, ওঠৰ তলত বা কোৱাৰীত ভিতৰফালে ছাল ৰঙা হৈ যায় আৰু এৰাই যায়। এই ৰোগটো বৰ আমনিদায়ক। এই ৰোগটো হ'ল মাউথ আলচাৰ। এই ৰোগটো বৰ জটিল ৰোগ। ই আপুনি ডাক্তৰৰ পৰা ঔষধ আনি যদি খায়, কিছুদিন ভাল হ'লেও ই আকৌ হোৱা দেখা যায়। এই ৰোগটোৰ পৰা যদি আপুনি বাচি থাকিব বিচাৰে, তেতিয়াহ'লে আপুনি এটা সহজ উপায় অৱলম্বন কৰিব পাৰে। যেতিয়া আপোনাৰ মুখৰ ভিতৰত ঘাঁ হয়, আপুনি খোৱাত অসুবিধা পায়, তেতিয়া হালধি আৰু নহৰু দুয়োটা সমান পৰিমাণত মিশ্ৰণ কৰি ল'ব, খুন্দি মিশ্ৰণ কৰি ল'ব। তাৰপিছত আপুনি এগিলাচ পানীত, সামান্য কুহুমীয়া পানীত গুলি পেলাব, চাকনি এখনেৰে আপুনি চেকি ল'ব, লৈ সেই পানীখিনিৰে আপুনি মুখ কুলকুলি কৰিব, দিনটোত দুবাৰ কৰিব। দেখিব আপোনাৰ এই আলচাৰ লাহে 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 নোহোৱা হৈ যাব। এক সপ্তাহৰ ভিতৰত সমূল অংশে নাশ হ'ব। কিন্তু আপুনি এটা কথা মন কৰিব যে এই ৰোগটো কিয় হয়। এই ৰোগটো সাধাৰণতে ভিটামিন ডেফিচিয়েঞ্চিৰ কাৰণেই হয়, প্ৰধানকৈ লিভাৰ ডিজিজত এই ৰোগটো হয়। গতিকে আপুনি লিভাৰ মজবুত কৰি ৰাখিবৰ কাৰণে যিবিলাক খাদ্য খাব লাগে সেইবিলাক খাব। বিশেষকৈ আপুনি এই অমিতা খাব পাৰে। যদি আপুনি অমিতা খায়, তেতিয়াহ'লে আপোনাৰ লিভাৰ শক্তিশালী হ'ব। অন্ততঃ সপ্তাহত দুবাৰ এই অমিতা খোৱাৰ ব্যৱস্থা কৰিব। দালিত চকল চকলকৈ দি দিব, দুটুকুৰা বা তিনিটুকুৰাকৈ যদি আপুনি খায়, তেতিয়া আপোনাৰ লিভাৰ শক্তিশালী হ'ব। মাংস কমাই খাব, মছলা পাৰিলে একেবাৰে বাদ দিব। চাব এমাহৰ ভিতৰত আপুনি পাহৰি যাব আপোনাৰ কেনেকৈ মুখৰ ভিতৰত ছাল ছিগিছিল। এই কথা আপুনি এমাহৰ ভিতৰত সম্পূৰ্ণ পাহৰি যাব। হেল্ল' বন্ধু, এতিয়াও যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, কাষত থকা বেল আইকনটো ক্লিক কৰক, যাতে মোৰ আপডেটসমূহ সকলোতকৈ আপুনি আগত পাব পাৰে। যদি মোৰ ভিডিঅ'সমূহ চাই আপুনি উপকৃত হৈছে, তেতিয়াহ'লে আপুনি মোৰ এই ভিডিঅ'টোতো এটা লাইক কৰক। আপোনাৰ এটা লাইকেই মোক নতুন নতুন ভিডিঅ' দিয়াত বহুত উৎসাহিত কৰে। শেষত পুনৰ নমস্কাৰ জনাই আজিলৈ আহোঁ। ধন্যবাদ।